তারা নেক্সট হন্ডা এলিভেট মাত্র 3 মাস পুরনি মাত্র 3 মাস পুরনি হয় 14,000 রানিং হইছে গাড়িখন বহুত ধুনিয়া আছে কন্ডিশন সানরুফ পাই যাব ডিসপ্লে পাই যাব আপোনালোকে কম চলা যদি হন্ডা গাড়ি বিচাৰি আছে এখন লব পাৰিব আপোনালোকে মই ইন্টেৰিয়ৰ লুকছ এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো মাত্র 3 মাস পুরনা গাড়ি মাত্র 14,000 কিলোমিটার চলিছে ইন্টেৰিয়ৰ লুকছ আপোনালোকে চাওক বহুত ধুনিয়া হৈ আছে হন্ডা সিটি 2022ৰ হয় জেড এক্স মডেল হয় সানরুফ পাই যাব 33,000 রানিং আছে অনলি 33,000 বাম্পার টু বাম্পার অরিজিনাল প্রিন্টত আছে তো আপোনালোকক মই ইন্টেৰিয়ৰ লুকছটো এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছো যে সকলে হন্ডা সিটি বিচাৰিছে লব পাৰিব ইন্টেৰিয়ৰ লুকছ আপোনালোকে কিমান প্ৰিমিয়াম গাড়ী ইন্টেৰিয়ৰ লুকছ আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছো তেতিয়া কিমান মান দিব লাগিব এটো 3 লাখ দিলে ওলাই যাব 3 লাখ টকাত ওলাই যাব ন হন্ডা সিটি নমস্কাৰ মই গ্ৰেণ্ডৰ পুনৰবাৰ আপোনালোকক এনে এটা ভিডিঅ'লৈ স্বাগতম জনাইছো আজি পুনৰবাৰ মই তেজপুৰৰ মুন্না অটো ৱেছ আপোনালোকে চাইন কৰা বেনাৰ দেখাই পাইছে 1.5-2 লাখ টকাৰ পৰা ইয়াত গাড়ী পাই যাব আপোনালোকে বহুত গাড়ী কালেকশ্যনত আছে এখন এখন গাড়ী মই আপোনাৰ ডিটেইলছত জনাবলৈ চেষ্টা কৰিম প্ৰথম আপোনালোকক মই গাড়ীসমূহ এবাৰ দেখাই লৈছোঁ তাৰপিছত মই আৰু এক্সিকিউটিভে মিলি আপোনালোকক প্ৰতিখন গাড়ী ডিটেইলছত জনাম আপোনালোকে তাৰপিছত ভিডিঅ'টো শেষলৈকে চাই থাকিব এতিয়া আপোনালোকক মই এখন এখন গাড়ী ডিটেইলছত জনাবলৈ চেষ্টা কৰিম মোৰ লগত আছে আসিফ দা দাদা ভালে আছেনে ভালে আছে ঠিক আছে দাদা আপোনাৰ গুড নেমটো এবাৰ জনাব মোৰ নাম আসিফ হুছেইন মোৰ অটোমোবাইলৰ সেলছ এক্সিকিউটিভ ঠিক আছে দাদা লোকেশ্যনটো কওক শর্মা এইটো তেজপুৰ দোলাবাৰী হয় ৰেডিঅ' চেণ্টাৰৰ অপজিট ঠিক আছে তো আপোনালোকে এড্ৰেছ গম পালে আজি ষ্টাৰ্টিং কিমানৰ পৰা আছে দাদা 2 লাখ 2 লাখ টকাৰ পৰা 2 লাখ টকাৰ ঠিক আছে বহুত গাড়ী কালেকশ্যনত আছে আপোনালোকে দেখাই পাইছিলে দাদা প্ৰথম চেলেৰিও চাই লওঁ ফ্ৰণ্টত আছে কওক সেলেরো 2021 মডেল হয় নভেম্বরের গাড়ি হয় VXI মডেল 28,000 রানিং হয়েছে এখনো আস্কিং আছে 5,50,000 550 হয় তো আপোনালোকে সেলেরো যদি বিচাৰিছে লব পাৰিব ইন্টেৰিয়ৰ লুকছ আপোনাক মই এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো যে সকলে সেলেরিও লব বিচাৰে মুন্না অটো ৱেছত আপোনালোকে এই সেলেরিখন পাই যাব বহুত ধুনীয়া হৈ আছে আপোনালোকে ইন্টেৰিয়ৰ লুকছ দেখাই পাইছে দাদা নেগোসিয়েবল হৈ যাব নেগোসিয়েবল হৈ যাব ফাইনান্স কৰিলে কিমান টকা দিব লাগিব 2 লাখ দিলে ওলাই যাব ঠিক আছে তো আপোনালোকে সেলেরিও যদি লম বুলি ভাবিছে স্ক্রিনত আপোনালোকৰ সুবিধাৰ বাবে মই নাম্বাৰ শ্ব' কৰিছোঁ আপোনালোকে কণ্টেক্ট কৰি আহি আলৈ এখন লৈ যাব পাৰিব দাদা চেণ্ট্ৰ এখন আছে 2 লাখ নেকি এখন 2 লাখ টকা 2 লাখ টকা কওক ডিটেইলছত কওক 2013ৰ মডেল হয় GLS মডেল হয় টপ মডেল হয় বেক কেমেৰা পাৱাৰ উইণ্ডো পাৱাৰ ষ্টিয়ৰিং চব পাই যাব এক বছৰৰ কাৰণে ফাইনেন্সো হৈ যাব সম্পূৰ্ণ গাড়ী আপোনালোকক মই এবাৰ দেখাই লবলৈ চেষ্টা কৰিছোঁ চেণ্ট্ৰ আপোনালোকে যদি বিচাৰি আছে মুন্না অটো ৱেছৰ পৰা আপোনালোকে এই চেণ্ট্ৰখন লৈ যাব পাৰিব ধুনীয়া হৈ আছে দাদা নেগোচিয়েবল প্ৰাইচ নে নেগোচিয়েবল প্ৰাইচ কিমান মান চলিছে গাড়ীখন এৰাউণ্ড 70,000 মান চলিছে ঠিক আছে আৰু কিমান মান দিব লাগিব ডাউন পে'মেণ্ট এইটো 30% দিলে ওলাই যাব ওলাই যাব ন ঠিক আছে চেণ্ট্ৰ আপোনালোকে যদি বিচাৰি আছে ল'ব পাৰিব পাৱাৰ ষ্টিয়ৰিং আছে পাৱাৰ ষ্টিয়ৰিং আছে ঠিক আছে চেণ্ট্ৰ টপ মডেলৰ আপোনালোকে দেখাই পাইছিলে বহুত ধুনীয়া হৈ আছে দাদা নেক্সট i20 i20 আস্তা 2017 মডেল হয় 44,000 চলিছে এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 5,40,000 540 হয় তো আপোনালোকে বেক লুক চাওক যিসকলে i20 বিচাৰি আছে আপোনালোকে ল'ব পাৰিব নেগোচিয়েবল প্ৰাইচ দাদা হয় নেগোচিয়েবল প্ৰাইচ কিমান দিব লাগিব যদি ফাইনেন্স কৰে 150 দিলে ওলাই যাব 1.5 লাখ টকাত ওলাই যাব ন i20 মাত্ৰ 1.5 লাখ টকা দিলে আপোনালোকে লৈ যাব পাৰিব বহুত গাড়ী আছে আপোনালোকক এখন এখন গাড়ী মই ডিটেইলছত জনাবলৈ চেষ্টা কৰিম দাদা এল্ট্ৰজ এখন আছে কওক এল্ট্ৰজ 2020ৰ মডেল হয় 71,000 চলিছে ধুনীয়া কণ্ডিশ্যনত আছে হয় এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 6,40,000 কোনটো মডেল আছিলে এল্ট্ৰজৰ এইটো XT মডেল হয় আপোনাৰ এলৈ লাগি এলৈ লাগি আছে হয় ঠিক আছে তো আপোনালোকে সম্পূৰ্ণ গাড়ীখন এবাৰ চাওক ইণ্টেৰিয়ৰ লুকছ আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছোঁ এল্ট্ৰজ ডিছপ্লে পাই যাব মার্কেটত বহুত চলি আছে আপোনালোকে দেখাই পাইছে 5-star rating গাড়ী হয় এল্ট্ৰজ বিচাৰি আছে এটা মুড পাই যাব ইকো মুড আৰু সিটি মুড হয় আপোনালোকে যদি এল্ট্ৰজ লম বুলি ভাবিছে আপোনালোকে এল্ট্ৰজখন ল'ব পাৰিব তাৰ নেক্সট নেক্সট হন্ডা জেজ কওক ফুল মডিফাইড গাড়ী এলওএল লাগি আছে হয় এডজাস্ট লাগি আছে এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 5,45,000 540 হয় নেগোচিয়েবল প্ৰাইচ নেগোচিয়েবল প্ৰাইচ যদি ফাইনেন্স কৰায় ফাইনেন্স কৰালে আপোনাৰ
150 বা 2 লাখ দিলে উলাই যাব ঠিক আছে আপোনালোকে হুন্ডা জাজ যদি বিচাৰিছে তো আপোনালোকে মুন্না অটো ওয়ার্কশপ এখন ফাইনান্স কৰি লৈ যাব পাৰিব দাদা এফালে গ্রানাইট এখন আছে কোক গ্রানাইট নাস্তা মডেল হয় টপ মডেল ন টপ মডেল হয় হুম এখন গাড়ি আপোনাৰ 15000 চলি চলি অটোমেটিক হয় হয় এখনৰ প্রাইস ৰাখিছো আমি 6,50,000 650 নেগোসিয়েবল প্রাইস নেগোসিয়েবল প্রাইস 1.5 লাখ 2 লাখ উলাই যাব উলাই যাব আলামসে ঠিক আছে তো আপোনালোকে গ্রানাইটৰ ডিটেইলছ গম পালে দাদা ওয়াগনার কক ওয়াগনার 2020 ৰ মডেল হয় জেডএক্স আই হয় 28,000 রানিং হৈছে এখনৰ প্রাইস ৰাখিছো আমি 5,50,000 550 হয় নেগোসিয়েবল প্রাইস নেগোসিয়েবল প্রাইস ডাউন পেমেন্ট কিমান টকা দিব লাগিব 2 লাখ টকা দিলে উলাই যাব আলামসে ওকে নেক্সট দাদা i20 কক 2019 ৰ মডেল হয় স্পোর্টস মডেল হয় 44,000 রানিং হয়েছে অনলি হয় বহুত ধুনিয়া হয়েছে গাড়ি তার দাম তো কিমান লগাইছে এখন প্রাইস আইব আপনার 580 আস্কিং হয় নেগোসিয়েবল প্রাইস স্পোর্টস মডেল না স্পোর্টস মডেল ঠিক আছে 1.5 লাখ টাকা তো 2 লাখ টাকা লাই যাবে 1.5 লাখ টাকা ফাইনান্স হয়ে যাব হয়ে যাব ঠিক আছে আপনাদের i20 ডিটেইলস গম পালে তার নেক্সট কক ব্রেজা ব্রেজা 2021 মডেল হয় জেডএক্স এফ প্লাস টপ মডেল টোনত আছে হয় এখন রানিং আছে 8000 অনলি 8000 অনলি হয় তো আপোনালোকে ব্রিজা যদি বিচাৰিছে বাম্পার অরিজিনাল পেন্টত আছে হয় এলয় লাগি আছে কি মান লৈছে দাম এখনৰ প্রাইস ৰাখিছো আমি 10 লাখ 10 লাখ নেগোসিয়েবল প্রাইস ঠিক আছে তো নেগোসিয়েবল কৰি আপোনালোকে লৈ যাব পাৰিব সম্পূৰ্ণ গাড়ী আপোনাক মই এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো তাৰ 3 লাখ 4 লাখ টকাত লৈ যাব আৰাম চলে যাব 3 লাখ দিলে আৰাম চলে যাব ঠিক আছে আপোনালোকে ব্রিজা ডিটেইলছৰ গম পালে দাদা বলে ন হয় কক 2019 ৰ মডেল হয় ডেল্টা মডেল হয় 22000 ৰানিং হৈছে অনলি এখনৰ প্রাইস ৰাখিছো আমি 6 লাখ 6 লাখ অনলি হয় বলে না কোনটো মডেল আছে এটো ডেল্টা মডেল ডেল্টা মডেল ঠিক আছে নেগোসিয়েবল প্রাইস নেগোসিয়েবল প্রাইস কিমান টাকা লব ফাইনান্স কইলে 2 লাখ দিলে হৈ যাব ঠিক আছে বলে না আপোনালোকে 2 লাখ টাকা ডাউন পেমেন্ট দি এখন লব পাইব তেতা স্যালারি এটা আছে স্যালারি অফ বিএক্স জেডএক্স আই মডেল হয় 2020 মডেল হয় গাড়িখন চলিছে অনলি 44000 এখনৰ প্রাইস ৰাখিছো আমি 4,60,000 460 হয় নেগোসিয়েবল প্রাইস নেগোসিয়েবল প্রাইস ফাইনান্স হৈ যাব ফাইনান্স হৈ যাব ঠিক আছে স্যালারিও আপোনালোকে লো বাজারে যদি বিচাৰি আছে লব পাৰিব তাৰ নেক্সট হোন্ডা এলিভেট মাত্র 3 মাহ পুৰণি মাত্র 3 মাহ পুৰণি হয় 14000 রানিং হৈছে গাড়িখন বহুত ধুনিয়া হৈ আছে কন্ডিশন সানরুফ পাই যাব ডিসপ্লে পাই যাব আপোনালোকে কম চলা যদি হোন্ডাৰ গাড়ি বিচাৰি আছে এখন লব পাৰিব আপোনালোকে মই ইন্টেৰিয়ৰ লুকছ এবাৰ দেখাই লবলৈ চেষ্টা কৰিছো মাত্র 3 মাহ পুৰণা গাড়ি মাত্র 14,000 কিলোমিটার চলিছে ইন্টেরিয়র লুকস আপনাদের চাও বহুত ধুনিয়া হয়ে আছে আপনাদের সানরুফ পাই যাব সম্পূর্ণ গাড়ি ইন্টেরিয়র লুকস আপনাদের দেখা পালে দাদা দাম তো কিমান লগাইছে 14,75,000 অনলি 14,75 হয় নেগোসিয়েবল নেগোসিয়েবল প্রাইস ফাইনান্স হবো হয়ে যাব কিমান টাকা দিব লাগিব 4 লাখ টাকা দিলে লৈ যাব আরামসে বাম্পার টু বাম্পার অরিজিনাল পেন্টর আছে 3 মাহ হইছে গাড়ি হয় হয় ঠিক আছে তো আপনাদের 3 মাহ পুরনা গাড়ি যদি বিচাৰিছে এখন লব পাৰিব দাদা এসপ্রেসো এটা আছে কোক এসপ্রেসো বিএক্স আই মডেল হয় 2020 বহুত ধুনিয়া হয়ে আছে গাড়ি পুরা অরিজিনাল পেন্টত আছে এখনের দাম রাখিছো আমি 4,60,000 তো আপনার মই এসপ্রেসো খনের ইন্টেরিয়র লুকসটো এবার দেখাই লোলে চেষ্টা করছো যখন এসপ্রেসো বিচারি আছে মুন্না অটো ওয়ার্কশপ আপনাদের এখন লব পাৰিব তাহলে ফাইনান্স হবো হয়ে যাব কিমান টাকা দিব লাগিব 1,30,000 মান দিলে ওলাই যাব ওলাই যাব ন আপোনালোকে 1,20,30,000 সেই বাজেটত আপোনালোকে ডাউন পেমেন্ট দিয়ে গাড়ি এখন লৈ যাব পাৰিব বহুত গাড়ি আছে তো আহি আছো আপোনালোক মই এখন এখন গাড়ি ডিটেইলছ জনাব কাৰণে তাৰ ভিতৰত হোন্ডা সিটি এটা আছে কক হোন্ডা সিটি 2022 হয় জেডএক্স মডেল হয় সানরুফ পাই যাব 33000 রানিং আছে অনলি 33000 হয় বাম্পার টু বাম্পার অরিজিনাল প্রিন্টত আছে এখনৰ প্রাইস ৰাখিছো আমি 10,90,000 10,90,000 নেগোসিয়েবল প্রাইস নেগোসিয়েবল প্রাইস তো আপোনালোকক মই ইন্টেরিয়র লুকস এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছো যিসকলে হোন্ডা সিটি বিচাৰিছে লব পাৰিব ইন্টেরিয়র লুকস আপোনালোকে কিমান প্ৰিমিয়াম গাড়ী ইন্টেরিয়র লুকস আপোনালোকক মই দেখাই দিবলৈ চেষ্টা কৰিছো তাতে কিমান মান দিব লাগিব এটো 3 লাখ দিলে উলাই যাব 3 লাখ টকাত উলাই যাব ন হোন্ডা সিটি হয় তাৰ নেক্সট হোন্ডা ভেনু ভেনু কক 2019 ৰ মডেল হয় ডক্টৰ ইউজ কাৰ হয় এখন 34000 ৰানিং হৈছে এখনৰ প্ৰাইস ৰাখিছো আমি 8,20,000 অনলি 8 লাখ 20,000 SX মডেল তো আপোনালোকে ভেনিউ যদি বিচাৰি আছে লব পাৰিব ডক্টৰ ইউজ কাৰ হয় বহুত ধুনীয়া এখন গাড়ী আপোনালোকক মই সম্পূৰ্ণ গাড়ী এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছো টায়াৰ আপোনালোকে চাওক 80% ওকে হৈ আছে দাদা নেগোসিয়েবল প্ৰাইস নেগোসিয়েবল প্ৰাইস কিমান টকা দিব লাগিব ডাউন পেমেন্ট এটো 250 দিলে ওলাই যাব ওকে তাৰ নেক্সট XL6 আছে কক 2019 ৰ টপ মডেল হয় আলফা মডেল
39,000 ৰানিং হৈছে বাম্পাৰ টু বাম্পাৰ অৰিজিনেল প্ৰিণ্টত আছে ছিক্স ছিটাৰ গাড়ী হয় কেপ্টেনশ্বিপটো পাই যাব এখনৰ প্ৰাইচ ৰাখিছোঁ আমি 9 লাখ নেগচিয়েবল প্ৰাইচ ন হয় তো আপোনালোকক এক্সেল ছিক্সখনৰ ইণ্টেৰিয়ৰ লুকছটো এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ কেপ্টেনশ্বিপত আপোনালোকে পাই যাব ইণ্টেৰিয়ৰ লুক চাওক বহুত ধুনীয়া হৈ আছে আপোনালোকে বেক কেমেৰা পাই যাব যদি ল'ম বুলি ভাবিছে ল'ব পাৰিব বহুত ধুনীয়া কণ্ডিশ্যন আপোনালোকে পাব দাদা 2.5 লাখ 3 লাখত ওলাই যাব আৰামছে ওলাই যাব ঠিক আছে আপোনালোকে 2.5 লাখ 3 লাখ টকা ডাউন পেমেণ্ট দি এক্সেল ছিক্স লৈ যাব পাৰিব দাদা নেক্সট টাটা ইভি নেক্সন ইভি 2020ৰ মডেল হয় টপ মডেলটো হয় ছানৰূপ পাই যাব আপোনাৰ একবাৰ চাৰ্জ দিলে 300 কিলোমিটাৰ ৰানিং হয় 300 কিলোমিটাৰ হয় তো আপোনালোকে ইণ্টেৰিয়ৰ লুক চাওক বহুত প্ৰিমিয়াম গাড়ী হয় এনেকৈ যদি চাই আপোনালোকে লেডাৰ ছিট কভাৰ লাগি আছে ছানৰূপ আপোনালোকে পাই যাব দাদা একবাৰ চাৰ্জ দিলে 300 কিলোমিটাৰ চলে হয় একবাৰ চাৰ্জ দিলে কিমান টকা খৰচ হয় মিনিমাম 100 টকাৰ ভিতৰত হৈ যায় 100 টকাত আপোনাৰ 300 কিলোমিটাৰ চলিব তো আপোনালোকে চাওক ইণ্টেৰিয়ৰ আপোনাক মই দেখাই দিলোঁ ফ্ৰণ্টৰ লুক চাওক দাদা দাম কিমান লগাইছে 12,50,000 12,50,000 হয় নেগচিয়েবল প্ৰাইচ তো আপোনালোকক মই সম্পূৰ্ণ গাড়ী এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ এনেকৈ চাওক আপোনালোকে যদি ল'ম বুলি ভাবিছে স্ক্ৰীণত আপোনালোকৰ সুবিধাৰ বাবে মই নাম্বাৰ শ্ব' কৰাই দিছোঁ আপোনালোকে ল'ব পাৰিব তেল ভৰাব নালাগে চাৰ্জ দিব লাগে আপোনালোকে চলাব পাৰিব চাৰ্জ দিয়ে দাদা ঘৰটো চাৰ্জ দিব পাৰি হয় আৰামছে ঠিক আছে দাদা নেক্সট থাৰ এখন আছে কওক 2021ৰ হয় পেট্ৰল ভেৰিয়েণ্ট হয় 14,000 ৰানিং হৈছে ধুনীয়া কণ্ডিশ্যনত আছে হাৰ্ড টপ এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 13 লাখ নেগচিয়েবল প্ৰাইচ ন তো আপোনালোকে যদি থাৰ বিচাৰি আছে ল'ব পাৰিব সম্পূৰ্ণ গাড়ী আপোনালোক মই দেখাই ল'বলৈ চেষ্টা কৰিছোঁ যিসকলে থাৰ ভাল পায় আপোনালোকে মুন্না অটোমোবাইলছৰ পৰা লৈ ল'ব পাৰিব ডাউন পে'মেণ্ট কিমান দিব লাগিব 4 লাখ আপুনি 4 লাখ দিলে ওলাই যাব ন ঠিক আছে আপোনালোকে পেট্ৰলৰ যদি থাৰ বিচাৰিছে ল'ব পাৰিব তেতিয়া আৰু এখন থাৰ আছে আপোনাৰ অল্ড লুকছ হয় 2019 মডেল এচিও পাই যাব এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 7 লাখ অনলি 7 লাখ টকাত থাৰ 4x4 ঠিক আছে তো আপোনালোকক মই সম্পূৰ্ণ গাড়ী এবাৰ দেখাই দিবলৈ চেষ্টা কৰিছোঁ অল্ড লুকছৰ যদি আপুনি থাৰ বিচাৰিছে ল'ব পাৰিব ফাইনেন্স হ'ব ন দাদা ফাইনেন্স হৈ যাব কিমানমান দিব লাগিব এইটোত আপুনি 250 দিলে ওলাই যাব 2.5 লাখমান টকাত ওলাই যাব ন ইঞ্জিনৰ ৱাৰেণ্টি পাই যাব ঠিক আছে আপোনালোকে ইঞ্জিন ৱাৰেণ্টি পাই যাব দুখন থাৰ ডিটেইলছত আপোনালোকে গম পালে তাৰ নেক্সট টাটা ডি আই RX মডেল হয় 2018ৰ গাড়ী হয় এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 5,50,000 হয় কমিব সম্পূৰ্ণ গাড়ী আপোনালোকক মই এবাৰ দেখাই ল'বলৈ চেষ্টা কৰিছোঁ টায়াৰ আপোনালোকে চাওক 90% গুড কণ্ডিশ্যনত আছে দাদা ইমান চলা নাই নেকি ন গাড়ীখন চলিছে 68,000 মান ৰানিং হৈছে অ'কে তো আপোনালোকক মই বডি দেখাই দিছোঁ দেখিছে বহুত ধুনীয়া হৈ আছে আপোনালোকে যদি ল'ম বুলি ভাবিছে কণ্টেক্ট কৰক দাদা নেক্সট থাৰ আৰু এখন থাৰ আছে এইখন 2021ৰ হয় অট'মেটিক হয় এমটিত আছে ন এমটিত আছে ডিজেল ফুল্লি মডিফাইড আছে গ্ৰিল পাই যাব ৰেংলাৰ লুকছত আছে একদম এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 13,75,000 হয় নেগচিয়েবল নেগচিয়েবল তো আপোনালোকক সম্পূৰ্ণ থাৰখন এবাৰ মই দেখাই ল'বলৈ চেষ্টা কৰিছোঁ যিহেতু থাৰ 3খন আছে আপোনালোকৰ যিটো বাজেট আছে সেই বাজেটত ইয়াৰ পৰা যিকোনো এখন থাৰ লৈ যাব পাৰিব দাদা নেক্সট হেৰিয়াৰ এটা আছে হেৰিয়াৰ এক্সেক্ট মডেল হয় 2019ৰ মডেল হয় এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 13 লাখ নেগচিয়েবল প্ৰাইচ হয় দাদা অৰুণাচল ৰেজিষ্ট্ৰেড আছে হয় এয়াৰত আছে এয়াৰত আছে এন অ চি পাই যাব দাম কিমান লগাইছে 13 লাখ আছকিন 13 লাখ নেগচিয়েবল প্ৰাইচ যদি ফাইনেন্স কৰায় আপোনাৰ 4 লাখ দিলে ওলাই যাব ন ঠিক আছে তো আপোনালোকে হেৰিয়াৰ ডিটেইলছৰ গম পালে দাদা পাজেৰো এখন আছে পাজেৰো স্পৰ্টছ 2018 মডেল হয় 61,000 ৰানিং হৈছে ফাৰ্ষ্ট অনাৰ গাড়ী এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 15,95,000 ঠিক আছে তো আপোনালোকে পাজেৰো স্পৰ্টছ যদি বিচাৰিছে ল'ব পাৰিব দাদা নেগচিয়েবল প্ৰাইচ ফাইনেন্স যদি কৰে কিমান দিব লাগিব 5 লাখ দিলে ওলাই যাব 5 লাখ দিলে ওলাই যাব ন ঠিক আছে তো আপোনালোকে পাজেৰো স্পৰ্টছৰ ডিটেইলছত গম পালে নেক্সট দাদা এক্স ইউ ভি ফাইভ ডাবল ও 2016ৰ মডেল এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি 6,70,000 অনলি 6,70,000 W4 মডেল হয় ঠিক আছে তো আপোনালোকে XUV5W যদি বিচাৰিছে মুন্না অটোমোবাইলছৰ পৰা আপোনালোকে ল'ব পাৰিব ইণ্টেৰিয়ৰ লুকছ আপোনালোকক মই এবাৰ দেখাই ল'বলৈ চেষ্টা কৰিছোঁ বহুত হেভি গাড়ীৰ ভিতৰত এখন ইণ্টেৰিয়ৰ লুকছ আপোনালোকে চাওক তাতে ফাইনেন্স যদি কৰে কিমান দিব লাগিব 250 দিলে ওলাই যাব 2.5 লাখ টকাত পাই যাব ন ঠিক আছে 2.5 লাখ টকাত আপোনালোকে ফাইনেন্স কৰি XUV5W লৈ যাব পাৰিব তাতে নেক্সট এম্বুলেঞ্চ এখন আছে 2021 মডেল হয় উইংগাৰ এম্বুলেঞ্চ এইখন অলমষ্ট বুকিং হৈ গ'ল আমাৰ তাত কণ্টেক্ট কৰিলে আৰু পাই যাব বুকিং হৈ গৈছে ন বুকিং হৈ গৈছে অলমষ্ট ঠিক আছে দাদা ডাম্পাৰ এখন আছে 2021 মডেল ছিগমা 1923K 11 CM নহয় 10.5 এইখনৰ প্ৰাইচ ৰাখিছোঁ আমি
তো আপোনালোকে প্রতিখন গাড়ি ডিটেইলছৰ গম পালে আৰু যদি গাড়ি আপোনালোকে লব বিচাৰে কন্টেক্ট কৰিব পাৰিব তেতিয়া শেষত এটা কথা জানিবলগীয়া আছে ফাইনান্স কি কি কৰে ফাইনান্স আমাৰ গোটেইখিনি হৈ যায় HDFC আপোনাৰ IBL মহিন্দ্ৰা শ্ৰীৰাম চোলা জি বিচাৰে মানে গাড়ি বিচাৰে মানে কৰাই দিম সব প্ৰাইভেট ফাইনান্সো হ'ব বেংক ফাইনান্সো হৈ যাব বেংক ফাইনান্স হৈ যাব ফাইনান্স কৰোতে কিমান টাইম লয় ম্যাক্সিমাম 3 to 5 days 3 to 5 days অলপৰ অসম হৈ যায় অলপৰ অসম হৈ যায় আৰু গাড়ী ডাউন পেমেণ্ট কিমান পাৰ্চেণ্ট লয় 30% লওঁ পাৰ্চেণ্ট হিচাপত মানে 30% গাড়ী এখন ওলাই যায় ন ঠিক আছে তো দাদা অলপৰ অসমটো হৈ যাব ধৰক অৰুণাচলতো হৈ যায় অৰুণাচলতো হৈ যায় আউট অফ ষ্টেট হৈ যায় আউট অফ ষ্টেট হৈ যায় এই ভিডিঅটো আপাৰ আসাম ডিব্ৰুগড়ত চাই আছে গাড়ী এখন যদি বুকিং কৰিব বিচাৰে কিমান টকা বুকিং চাৰ্জ ৰাখিছে বুকিং 5,000 to 10,000 ভিতৰত আমি বুকিং চাৰ্জ ৰাখোঁ অ'কে ঠিক আছে আপোনালোকে ফাইনেন্সৰ কথা গম পালে দাদা এক্সচেঞ্জ ফেচিলিটি আছেনে আছে আছে এভেলেবল আছে এক্সচেঞ্জ আছে সেল পার্সেস দুটাই আছে ঠিক আছে কন্ডিশনটো ভাল থাকিব লাগে গাড়ি হয় হয় সিল ইঞ্জিন থাকিব লাগে হয় আমি এক্সচেঞ্জ কৰি লম ঠিক আছে দাদা আপোনাৰ আহিছো গাড়ি ওপৰত ইঞ্জিনৰ ওয়ারেন্টি কি আছে 6 মান্থস ওয়ারেন্টি আমি ডিলাৰ ফালৰ পৰা দিও আপোনালোকে ওএলএক্সৰ পৰা যদি ক্ৰয় কৰিব বিচাৰে 1 বছৰৰ পাব হেতু অলপ চার্জ হয় 5 to 10000 ভিতৰত আহে এটো এ বছৰৰ কাৰণে হয় হেতু আপোনালোকে লব পাৰে ঠিক আছে ডকুমেন্টেশন গাড়িখনৰ যেটো প্ৰাইচ ৰাখিছে হয় ডকুমেন্টেশনত এক্সট্ৰা চাৰ্জ লয় নেকি নাই নাই হেতু বাজেটৰ ভিতৰতে আহি যায় ন ঠিক আছে তো আপোনাক ট্ৰান্সফাৰ ইনসুৰেন্স সব হেতুৰ ভিতৰতে আহে ঠিক আছে তো দাদাৰ পৰা আপোনাক প্ৰতিটো কথা গম পালে তাতে ভিডিঅ' শেষত ভিউৱাৰছক কিবা কব আমাৰ ডিলাৰলৈ আহক তেজপুৰ মুন্না অটোমোবাইল প্ৰাইচ বিলাক আমি চাই দিম যিমান পাৰে আমি কমাই দিব চেষ্টা কৰিম লোনটো যিমান দিন কমত হয় সেইটোৱে আমি চেষ্টা কৰিব পাৰিম ঠিক আছে তো আপোনালোকে দাদাৰ পৰা শুনা পালে দাদা একদম শেষত এটা কথা সুধিছোঁ মোৰ ভিডিঅ'টো চাই যদি কোনোবা আহে হয় স্পেচিয়েলি ডিছকাউণ্ট এটা পাবনে হয় আমি চাই দিম নিশ্চয় ঠিক আছে তো দাদাৰ পৰা শুনাই পালে মোৰ কথা ক'ব দাদা ব্যস্ততাৰ মাজত মোক মাতিলে ন তাৰ বাবে বহুত বহুত ধন্যবাদ আপোনাকো ধন্যবাদ ঠিক আছে আপোনালোকে গাড়ীসমূহ ডিটেইলছত গম পালে এখন এখন গাড়ী মই আপোনাৰ ডিটেইলছত জনাবলৈ চেষ্টা কৰিলোঁ আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিব লাগিব আপোনালোকে যদি এই শ্ব'ৰুমত কণ্টেক্ট কৰিম বুলি ভাবিছে আপোনালোকৰ সুবিধাৰ বাবে মই স্ক্ৰীণৰ নাম্বাৰ শ্ব' কৰাই দিছোঁ শ্ব'ৰুমৰ আপোনালোকে সেই নাম্বাৰত কণ্টেক্ট কৰি ইয়ালৈ আহিব পাৰিব তো আজিলৈ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ যদি আপুনি মোৰ এই ভিডিঅ'টো ফেচবুক পেজত প্ৰথম চাই আছে মোৰ পেজটো ফ'ল' কৰি ৰাখিব আৰু যদি ইউটিউব চেনেলত চাই আছে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা নটিফিকেশ্যন বেলটো টিপি অল কৰি ৰাখিব যিহেতু মই গাড়ী ৰিলেটেড ভিডিঅ' আপোনালোকক ডেইলি ব্লগ হিচাপে সদায় দিবলৈ চেষ্টা কৰোঁ